মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ চেনেলটিলৈ তোমালোকক প্ৰীতি আৰু সম্ভাষণ জনাই আজিৰ প্ৰশ্নবোৰ আলোচনা কৰিবলৈ লৈছোঁ আজি তোমালোকক অসমত ব্ৰিটিছ বিৰোধী জাগৰণ আৰু কৃষক বিদ্ৰোহ এই পাঠটোৰ কেইটামান বস্তুনিষ্ঠ প্ৰশ্ন দিবলৈ ওলাইছোঁ ইয়াৰ বহুখিনি প্ৰশ্ন আমি আগতেই ডিচকাশ্যন কৰিছোঁ আৰু যিখিনি বাকী আছিল সেইখিনি মই আজি তোমালোকক দিবলৈ প্ৰয়াস কৰিছোঁ আহাচোন প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়োঁ প্ৰথম প্ৰশ্নটো হ'ল ৰঙিয়াৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল এইটিন নাইণ্টি থ্ৰী চনত ৰঙিয়াৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল নেক্সট প্ৰশ্ন পথৰুঘাট কোন জিলাত অৱস্থিত পথৰুঘাট দৰং জিলাত অৱস্থিত আৰু তোমালোকে এইটো মনত ৰাখিবা পথৰুঘাটৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল এইটিন নাইণ্টি ফ'ৰ চনত পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ পৰৱৰ্তী প্ৰশ্নটো হ'ল টিকেন্দ্ৰজিত কোন ৰজাৰ সেনাপতি আছিল টিকেন্দ্ৰজিত ৰজা কুলচন্দ্ৰৰ সেনাপতি আছিল আৰু তোমালোকে জানানে এই টিকেন্দ্ৰজিত মণিপুৰৰ বিদ্ৰোহৰ লগত জড়িত আছিল নেক্সট প্ৰশ্ন লাচিমাৰ কৃষক বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল উত্তৰ এইটিন নাইনটি ফ'ৰ চনত লাচিমাৰ কৃষক বিদ্ৰোহ সংঘটিত হৈছিল নেক্সট প্ৰশ্ন কুলচন্দ্ৰ ক'ৰ ৰজা আছিল উত্তৰ কুলচন্দ্ৰ মণিপুৰৰ ৰজা আছিল নেক্সট ছয় নম্বৰ প্ৰশ্নলৈ আগবাঢ়িছোঁ অনুজ্ঞাক কি উত্তৰ হাবিৰ কাঠ বাঁহ খেৰ আদি ব্যৱহাৰৰ বাবদ দিবলগীয়া কৰক অনুজ্ঞাক বুলি কোৱা হৈছিল সাত নম্বৰ প্ৰশ্ন জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব কোনে বহন কৰিছিল জয়ন্তীয়া বিদ্ৰোহৰ নেতৃত্ব বহন কৰিছিল উকিয়াং নবা ব্ৰিটিছ প্ৰশাসনে কঠোৰ নীতি গ্ৰহণ কৰাত এইটিন ছিক্সটি ওৱান চনত উকিয়াং নবাৰ নেতৃত্বত জয়ন্তীয়াসকলে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ ঘোষণা কৰিছিল নেক্সট প্ৰশ্ন জয়ন্তীয়া ৰাজ্য কেতিয়া ইংৰাজৰ অধীনলৈ যায় উত্তৰ এইটিন থাৰ্টি ফাইভ চনত জয়ন্তীয়া ৰাজ্য ব্ৰিটিছৰ অধীনলৈ গৈছিল নেক্সট আক্লু শ্বেখ কোনটো বিদ্ৰোহৰ লগত জড়িত আছিল উত্তৰ আক্লু শ্বেখ নামৰ ব্যক্তিজন পথৰুঘাটৰ কৃষক বিদ্ৰোহৰ লগত জড়িত আছিল ছাত্ৰ ছাত্ৰীসকল আমি শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ আৰু আজিৰ শেষ প্ৰশ্নটো হ'ল অসমৰ কৃষক বিদ্ৰোহৰ প্ৰধান কাৰণ কি আছিল উত্তৰ অসমৰ কৃষক বিদ্ৰোহৰ প্ৰধান কাৰণ আছিল খাজনা বা কৰবৃদ্ধি এই খাজনা বা কৰবৃদ্ধিৰ লগতে ব্ৰিটিছ চৰকাৰে কিছুমান নতুনকৈ টেক্স লৈছিল যেনেকুৱা অনুজ্ঞাক গ্ৰেজিং কৰ আবকাৰী কৰ এইবোৰো এই কৃষক বিদ্ৰোহৰ প্ৰধান কাৰণ আছিল মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ ভিডিঅ'টি কেনে লাগিল তোমালোকে মোলৈ জনাই কমেণ্ট বক্সত কমেণ্ট কৰিবা আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবা ধন্যবাদ